জ্যোতি প্রসাদ কোঁৱৰ, ডক্টৰ পৰেশ খনিকৰ, দুইজনৰ মণিকাঞ্চনৰ সংযোগত চাচনীৰ সাহিত্য সংস্কৃতি পথাৰখন সজাল ধৰি উঠিছে। এই চাচনীৰ সাহিত্যৰ পথাৰখনত কবিৰ সৃষ্টি হৈছে, সেই কবিসকলৰ কবিতা সজাল ধৰি উঠিছে। এনে এটা পৰিৱেশ নতুন প্ৰজন্মৰ কাৰণে ডক্টৰ জ্যোতি প্ৰসাদ কোঁৱৰ, ডক্টৰ পৰেশ খনিকৰ সমন্বিতে চাচনী ভাষা সাহিত্য সভায় যি প্ৰচেষ্টা হাতত লৈছে, আৰু এই প্ৰচেষ্টাক চাচনীৰ ৰাইজে যিটো সহযোগিতা আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে, তাৰ কাৰণে চাচনীৰ ভাষা সাহিত্য সভাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজিৰ এই হেঁপাহৰ আবেলি মোৰ স্বনামধন্য ককাইদেউ, মোৰ অগ্ৰজ সৰ্বা সিং ডাঙৰীয়া, এখেতৰ লগত বহুদিন মোৰ সান্নিধ্যতা মই লাভ কৰিছোঁ। মোৰ ইতিমধ্যে কবিতা পুথিত তেখেতৰ এইবাৰ শেষৰখন কবিতা পুথিটো তেখেতৰ হৈ মই এটা মাত্ৰ বাক্য তাত মই লিখিছোঁ। নিশ্চয় উন্মোচন হোৱা নাই, মই আজি লৈ আনিছোঁ, উন্মোচন হোৱা নাই কাৰণে আজি মই ইয়াত প্ৰকাশ কৰা হোৱা নাই। যে কি নহওক, কবিতা হৈছে মানুহৰ অৰ্থাৎ কবিসকলৰ হৃদয়ৰ কোমল অনুভূতি। অলপ আগতে শব্দৰ যিটো সংযোজন, পৰিৱেশত যিটো মধুৰ অনুভৱ অনুভূতি সৃষ্টি কৰে, প্ৰথম পাঁচজনৰ কবিতাৰ পাঠত ভাস্কৰ গগৈয়ে যিটো শব্দৰ সংযোজনেৰে হঠাৎ অনুভৱ অনুভূতিৰে কোমল হৃদয়ৰ পৰা এটা পৰিৱেশ তৈয়াৰ কৰি কবিতা কৰে, অৰ্থাৎ প্ৰতিগৰাকী কবিৰ মাজত এটা এখন হৃদয় আছে আৰু সেই হৃদয়ত আলোড়ন সৃষ্টি হয়, শব্দৰ সমাহাৰ ঘটে। প্ৰতিগৰাকী ব্যক্তিৰ, প্ৰতিজন কবিৰ হৃদয়ৰ কোমল অনুভূতিবিলাক কবিতাৰ জৰিয়তে প্ৰকাশ কৰে। সেইকাৰণে কবিসকলে নীলিম আকাশতো কবিতা বিচাৰি পায়, সেউজীয়া আকাশখনতো কবিতা বিচাৰি পায়, নদ নদী নৈ জান জুৰি প্ৰকৃতিৰ উৰ্বৰা সৃষ্টিত কবিতা কবিসকলে কবি তাত সমল বিচাৰি পায়, কবিতা হৃদয়ৰ কোমল অনুভূতি। আজি এনে এটা পৰিৱেশ সকলোৱে আজি স্বীকাৰ কৰিছে যে অলপ আগতে মোৰ শ্ৰদ্ধেয় ককাইদেউ আমাৰ জয়ানন্দ বৰুৱা ডাঙৰীয়াও কৈছে, এনেকুৱা এটা পৰিৱেশ চাচনী ভাষা সাহিত্য সভাই দিয়াৰ কাৰণে, এনেধৰণৰ এটা প্ৰৱণতা কবিতাৰ যিটো সৃষ্টিৰ, যিটো কবিতাৰ শৈলী, যিটো পৰিৱেশ তৈয়াৰ কৰিছে বৰ্তমানৰ ভাষা সাহিত্য সভাই, ই সঁচাকৈ শলাগিবলগীয়া। আৰু শেষত মই কবিতা এটা সামান্যভাৱে উৎসৱক এটা গান ক'ব বিচাৰিছোঁ। এই যে হেঁপাহৰ আবেলিত আজিৰ অনুষ্ঠানটোলৈ জ্যোতি প্ৰসাদ কোঁৱৰ ডাঙৰীয়াই ফোন কৰিলে আৰু লগত সহযোগ কৰিলে মোৰ শ্ৰদ্ধেয় ককাইদেউ সৰ্বানন্দ সিং ডাঙৰীয়াই, তেখেতৰ লগত অলপ আগতে আমি পাতিছোঁ ডিব্ৰুগড় জিলা সাহিত্য সভাৰ অধিৱেশন এই স্বেচ্ছাসত্ৰ উচ্চ নীল বিদ্যালয়ৰ প্ৰাংগণতে হৈছিল, মই তাত সভাপতি আছিলোঁ আৰু এইখন বিদ্যালয়ৰ পৰিচালনা সমিতিৰ গভৰ্ণিং বডিৰ চেয়াৰমেন আছিলোঁ। সেই সময়তেই সেইখন ডিব্ৰুগড় জিলাৰ সাহিত্য সভাৰ অধিৱেশন হৈছিল। ডিব্ৰুগড় জিলাৰ সাহিত্য সভাৰ সভাপতি প্ৰহ্লাদ দাসা আৰু সম্পাদক বড়ো প্ৰহ্লাদ আৰু সম্পাদক থানেশ্বৰ বৰা ডাঙৰীয়া। যে কি নহওক, সেই সময়ৰ পৰা চাচনীৰ ৰাইজে এই ধাৰাবাহিকতাটো ৰক্ষা কৰি আহিছে। আজি হয়তো ডিব্ৰুগড় জিলা সাহিত্য সভাই এনেকুৱা এটা পৰিৱেশ তৈয়াৰ কৰি দিব পাৰিবনে নোৱাৰে আমাৰ সন্দেহ হয়, কিন্তু চাচনী ভাষা সাহিত্য সভাই, চাচনীৰ উদ্যোক্তাসকলে, চাচনীৰ কবি সমাজে, চাচনীৰ ভাষা সাহিত্য সংস্কৃতি ভাল পোৱা এই চাচনীৰ ৰাইজে যিটো পৰিৱেশ আজি তৈয়াৰ কৰিছে, উদ্যোক্তাসকলে যি প্ৰচেষ্টা হাতত লৈছে, এই নিশ্চয় শলাগিব।
আৰু এইটো আজি হেঁপাহৰ আবেলিলৈ জ্যোতি কোঁৱৰ ডাঙৰীয়াই যেতিয়া মোক ফোন কৰিলে, জ্যোতি কোঁৱৰ ডাঙৰীয়াই ফোন কৰিলে, মই উড়ন্ত হৈ পৰোঁ। জ্যোতি কোঁৱৰ ডাঙৰীয়াই যেতিয়া মোলৈ ফোন কৰে, মই উদাত্ত হৈ পৰোঁ, মই নবীন হৈ পৰোঁ, মই যুৱক হৈ পৰোঁ। আৰু সাহিত্য সংস্কৃতি সৃষ্টিৰ প্ৰেৰণাৰ মূল উৎস হৈছে ভাতৃপ্ৰতিম বন্ধু জ্যোতি প্ৰসাদ কোঁৱৰ। গতিকে মই কবিতাত তেনেই পকলীয়া, মই কবিতাত নিচেই নবীন, মই কবিতাত চেঙেলীয়া। গতিকে মই কবিতা এটা পাঠ কৰিম, স্তৱক আপোনাসকলে ক্ষমা কৰিব, আগতীয়াকৈ মই ক্ষমা বিচাৰিম। প্ৰথমটো স্তৱক শুনিব আপোনাসকলক, মই কিন্তু কবিতাত পুকলীয়া, মই কবিতাত চেঙেলীয়া, মই কবিতাত নবীন। বয়সত মই হয়তো স্বৰ্গীয় প্ৰদীপ বাইদেউ, সৰ্বানন্দ সিং বাইদেউ আৰু বৰুৱা বাইদেউৰ পাছতেই চাগে বয়সত মই হ'ম চাগে, কাৰণ আজি বিধায়ক হোৱাই মোৰ 38 বছৰ হ'ল। গতিকে মই কবি নহয়, মই মাত্ৰ কবিতা ভাল পাওঁ। অফুৰন্ত বসন্তৰ এচল যৌৱন বৰষা শুভকামনাৰে, বতাহত শিমলুৰ ৰঙা ৰংবোৰ আহিছে উৰি বহা তোমাক বিচাৰি। কমোৱা তোলাৰ দৰে উৰিছে ফাগুন, শুকুলা মেঘৰ চুমাৰ পৰশত ছাতি ফুটি মৰিছে অবসন্ন শুকুলা ডাৱত। দেখিছানে মোৰ হৃদয় সাগৰৰ অফুৰন্ত ঢৌ কেতিয়াবা, দেখিছানে মোৰ হৃদয় সাগৰৰ অবিশ্ৰান্ত ঢৌ কেতিয়াবা, কৰিছানে মন অস্তবেলাৰ অৱশিষ্ট দুখৰ হেঙুলি ৰহণ, তাতেই উঠে মহাকল্লোল মোৰ কিনিকুৰি বসন্তৰ নিজান আবেলি। এইবাৰ মোৰ ডেকা কবিতা এটা দিছে, গোপন চিঠি। অপৈণত বয়সতে তোমালৈ বুলি লিখিছিলোঁ এখনি প্ৰেমৰ পৈণত চিঠি, অপৈণত বয়সতে তোমালৈ বুলি লিখিছিলোঁ এখনি প্ৰেমৰ পৈণত চিঠি, লেফাফাৰ অভাৱত বেৰিং কৈ দিছিলোঁ তুমি চাগে আজিও নেপালা কিজানি, লেফাফাৰ অভাৱত বেৰিং কৈ দিছিলোঁ তুমি চাগে আজিও নেপালা কিজানি, এতিয়া উঠোঁতে আনিছোঁ লিখি তোমাৰ দুটি উঠত টিপতে খুজি দিওঁ, এতিয়া উঠোঁতে আনিছোঁ লিখি টিপতে তোমাৰ দুটি উঠত খুজি দিওঁ বুলি। হৈছে অষ্টাচলৰ নিকৰুণ হেঙুলীয়া কৃষ্ণচূড়াৰ অভিসাৰী গধূলি, অষ্টাচলৰ নিকৰুণ হেঙুলীয়া কৃষ্ণচূড়াৰ অভিসাৰী গধূলি, প্ৰতিপদৰ এচমকা কজলা ডাৱৰ কাৰ বাবে জান ৰৈ আছে হিমৰ পদূলিমুখত, উপচি পৰিছে আজলি জোনৰ জোনা, কথাটো নাছিল আজি তুমি অহাৰ, কোৱাটো নাছিলা তোমাৰ ওঠৰ বৰষুণে দিয়াবা হিমৰ হেঁপাহৰ চোতাল, কাঁচিজোন ধৰি ঘট পোহৰত সজাল ধৰি উঠক তোমাৰ বুকুৰ পুৰুষত মোৰ চোতালৰ সিক্ত দুবৰি দৰা। ধন্যবাদ।